অনারেবল চিফ মিনিষ্টার স্যারে ইনগ্রেশন করলে তার পিছর পর আমার ডিপার্টমেন্টর মিনিষ্টার অশোক সিংগল স্যারে নিজের তত্ত্বাবধানত আমাক ইমিডিয়েট এই 10খন সুপারসাকার মেশিন ইমিডিয়েট গোটেই গুয়াহাটীত লগাব দিছে, যাতে বৰষুণৰ আগে আগে আমি এই নালাখিনি চাফা কৰিব পাৰোঁ। আৰু ইয়াৰ ফেচিলিটি আপোনালোকে দেখিছে, আগতে নালা চাফা কৰাৰ পিছত গাৰ্বেজটো আমাৰ ৰাস্তাৰ কিনাৰত থাকে। এতিয়া এনেকুৱা ছুপাৰ চাকাৰ মেচিন, এইটো তাৰ এডভান্টেজ কি, ৰাস্তাত নাথাকে, নালাৰ পৰা ডাইৰেক্ট কণ্টেইনাৰত গুচি যাব, কণ্টেইনাৰৰ পৰা আমি এই গোটেইখিনি ডাম্পিং গ্ৰাউণ্ডত পেলাই দিম বৰাগাঁৱত। সেই তেনেকুৱা ছিষ্টেম এটা কৰিছোঁ। আৰু ইয়াত ৰাইজে ইমান সহানুভূতি আমাৰ লগত লাগি ইয়াৰ হাতীগাঁও ৰাইজে আমাক ইমান সহযোগিতা কৰিছে, তেওঁলোকেও ভাল পাইছে। ইয়াতে বানপানী হৈ থাকে, সেইকাৰণে আমি এইটো কণ্টিনিউ প্ৰচেছত লৈছোঁ। বহুত ভাল লাগিছে, ইমান অ'ভাৰ এক্সাইটেড হৈ গৈছোঁ কি আমিও ৰাতিও ওলাই আহিছোঁ, কি যদিও ছোৱালী হয় আমি আহিছোঁ কি চাওঁ কেনেকুৱা হৈ আছে, শিকিব পাইছোঁ। জি এম চিয়ে বহুত শিকাইছে আমাক। আৰু জাষ্ট এটাই কথা ক'ম পাব্লিকক কি, জাবৰ জোথৰ যেন নলাত নেপেলায়, কাৰণ যিখিনি হৈছে এতিয়া কাম বহুত ভাল চলি আছে, বাট আৰু ভাল হ'ল যদি এই জাবৰখিনি নাথাকিল হয়। আমাৰ যিখিনি 25 মিনিটছত হৈছে এইখিনি চাগে 10 মিনিটছত হ'ল হয় যদি জাবৰ নাথাকিল হয়। জাবৰ থকাৰ কাৰণে আধা আধি আমি কাম কৰিব পৰা নাই। আমাৰ নতুন পথৰ আৰু হাতীগাঁৱৰ এইখিনি মানুহৰ যিমান দুৰ্দশা হৈছে সেইটো আমি ক'ব নোৱাৰোঁ হা। তথাপিও আজি যে তোমালোকৰ চেনেলৰ যোগেদি আমাক ইমানখিনি কৰিবলৈ ওলাই আহিছে বা আমিও লগতে ছাপৰ্ট কৰিছোঁ, তাৰ কাৰণে আমি নথৈ উপকৃত। যদি এইটো সঁচাকৈ হৈ যায়, ভাল হৈ যায় ৰাস্তাটো বা হাতীগাঁও এইখিনি, তেতিয়াহ'লে আমাৰ ক'ব লগা একো নাই, বহুত ভাল লাগিব আৰু আমি বহুতকেইটা প্ৰব্লেমৰ পৰা আমি হাত সাৰিব পাৰিম। কিন্তু চবেই আমি এইটো ক্ষেত্ৰত আমি নিজেই চবেই জাগ্ৰত হ'বই লাগিব, কাৰণ সৰু নলা আৰু আমি যেতিয়া জাবৰ পেলাওঁ তেতিয়াহ'লে যাব ক'লে পানীবোৰ, সেইকাৰণে এইটো হৈছে। এইটো কাৰণে আমি অকল চাফা কৰিলেতো নহ'ব, আমি মানুহবিলাকো এলাৰ্ট হ'ব লাগিব। সেইকাৰণে আমি চবেই ৰাস্তাটোৰ কাৰণে চিন্তা কৰি এইবোৰ যাতে আমি নকৰোঁ, তাৰ কাৰণে আমি সজাগতা দিয়ে ল'ব লাগিব।